পালেং শাক বিলাহীৰ সৈতে খুব ধুনীয়া সোৱাদ লগা এখন ব্যঞ্জন। নমস্কাৰ বন্ধু বান্ধৱীসকল, অন্য এটি ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আটাই ভালে কুশলে আছে। আৰু আজি পালেং শাক বিলাহীৰ সৈতে মাছৰ এখন খুব সোৱাদ লগা ব্যঞ্জন বনাব লৈছোঁ। আৰু এইখিনি পালেং শাক কাটি লৈছোঁ। বিলাহী, আদা, নহৰু, পিঁয়াজ, কেঁচা জলকীয়া গোটেইখিনি কাটি মই ৰেডি কৰি লৈ লৈছোঁ। আৰু এইফালে গেছত কেৰাহী উঠাই দিছোঁ। আৰু কেৰাহীটো গৰম হোৱাত মিঠাতেল দি দিলোঁ। অকণমান পাঁচফোৰণ দিছোঁ। আৰু পাঁচফোৰণ মই খুব ভাল পাওঁ আঞ্জাবিলাকত, প্ৰত্যেকখন আঞ্জাত দিলে মোৰ ভাল লাগে আৰু পাঁচফোৰণৰ গোন্ধটো খুব ভাল লাগে। আৰু এতিয়া কাটি ৰখা পিঁয়াজখিনি দিলোঁ। আৰু এতিয়া ইয়াত কেঁচা জলকীয়া কেইটা দি দিলোঁ। আৰু পিঁয়াজখিনি ভজা হোৱাত কাটি ৰখা আলুখিনি দিলোঁ। আৰু এতিয়া ইয়াত সোৱাদ অনুযায়ী নিমখ আৰু অকণমান হালধি দি দিলোঁ। আলুখিনি ধুনীয়াকৈ ভাজ খাবলৈ দিম আৰু অকণমান যাতে সিজি যায় তেনেদৰে কম জুইতে মই ঢাকনি লগাই দিম। আৰু এতিয়া গেছটো ল' ফ্লেমত এনেদৰে ঢাকনি লগাই আলুখিনি ধুনীয়াকৈ ভাজি ল'ম। আৰু আলুখিনি আধা ভজা হৈছে ইতিমধ্যে। এতিয়া আদা নহৰুখিনি দিছোঁ। যিহেতুকে বিলাহী আৰু পালেং শাকখিনি বেছি সময় ভাজিব নালাগে, গতিকে আলুখিনি অকণমান সেইকাৰণে আধা সিজোৱা কৰি লৈছোঁ। আৰু এতিয়া ইয়াত বিলাহীখিনি দিলোঁ। আৰু বিলাহীখিনিও এনেদৰে লাৰি চাৰি অকণমান সময় ঢাকনি লগাই দিম, যাতে বিলাহীখিনিও সোনকালে গলি যায়। আৰু বিলাহীখিনিও খুব ধুনীয়াকৈ সিজিছে। এতিয়া ইয়াত গুড়া মছলাখিনি এড কৰিম। আৰু ইয়াত জিৰাৰ গুড়া অকণমান আৰু ধনিয়াৰ গুড়া অকণমান দি দিছোঁ। আৰু মছলাখিনি ভাজ খোৱাৰ পিছত এতিয়া মই কাটি ৰখা পালেং শাকখিনি ঢালি দিলোঁ। আৰু পালেং শাকটো জানেই বেছি সময় নালাগে, কেৰাহীত দিয়াৰ লগে লগে নোহোৱা হৈ যায়। আৰু এইফালে পালেং শাকখিনিও খুব ধুনীয়াকৈ গলি গৈছে। এতিয়া মাছখিনি দিলোঁ। আৰু এতিয়া আঞ্জাখনত পানী দিলোঁ।
আৰু পানী দি ঢাকনি লগাই দিলোঁ। আৰু খুব ধুনীয়াকৈ উতল আহিছে আঞ্জাখন। আৰু আঞ্জাখন নমাবৰে হৈছে। এতিয়া আঞ্জাখন নমাই ল'ম। আৰু এয়া মোৰ পালেং শাকৰ সৈতে মাছৰ আঞ্জা ৰেডি হৈ গৈছে।